আজিৰ পৰা কিছুদিন পূৰ্বে লক্ষীমপুৰ জিলাৰ ফুলবাৰী এনিশা আৰু বৰহাৰ মাতৃৰ বাবে সহায় বিচাৰি এক বাতৰি সম্প্ৰচাৰ হৈছিল। এই বাতৰি পাছতে তেখেতলৈ বহু ব্যক্তিয়ে সহায়ৰ হাত আগবঢ়াইছিল। আজি আমাক লক্ষীমপুৰৰ ৰক্তদান কৰোৱা হক নামৰ পৰিয়ালৰ তৰফৰ পৰা অতি দুখেৰে জনাইছে মহিলাগৰাকী কিছুদিনৰ পূৰ্বে ই সংসাৰ ত্যাগ কৰে। আজি মহিলাগৰাকী দুই কণমানি ছোৱালী সহায়ৰ বাবে আগবাঢ়ি আহিছে ৰক্তদান কৰোৱা হক নামৰ এটি বেচৰকাৰী সংস্থাৰ সভাপতি অসীম হাজৰিকাৰ সম্পাদক সৌৰভ জ্যোতি নাথ আৰু উপসভাপতি সঞ্জীৱ নাথ, প্ৰচাৰ সম্পাদক পংকজ বৰা, সহ সম্পাদক মানস দিহিঙীয়া। সংস্থাটোৰ সকলো সদস্যই মহিলাগৰাকী দুই ছোৱালীক যিমান পাৰি আৰ্থিকভাৱে সহায় কৰি আহিছে আৰু আগলৈ সহায় কৰি যাব বুলি আমাৰ সাংবাদিকক জানিবলৈ দিয়ে। লগতে লক্ষীমপুৰ জিলা প্ৰশাসন আৰু অসমৰ মুখ্যমন্ত্ৰী, অসমৰ স্বাস্থ্যমন্ত্ৰী, অসমৰ বিত্তমন্ত্ৰী মহোদয়ক অনুৰোধ কৰে যে এই দুৰ্ভোগীয়া ছোৱালীজনীৰ সুব্যৱস্থা কৰিব, মহৎ উপকাৰ সাধন কৰি দিয়ে যেন। নৱচৰ পৰা ফৰিজুদ্দিন আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। আপোনালোকে দেখিছে নিশ্চয় দুজনী ছোৱালী আমাৰ ওচৰতে আছে আৰু ঘৰখন যিটো পৰিত্যক্ত অৱস্থা, মই ঘৰটো দেখাবলৈ অনুৰোধ জনাম। এইখন ঘৰৰে তেখেতসকলৰ মাতৃ খুব কম দিনৰ ভিতৰত বিয়োগ হৈছে, দেউতাকো তেখেতসকলৰ বিয়োগ হৈছে। তেখেতসকলৰ কাষত এতিয়া মাত্ৰ ওচৰৰ তেখেতৰ এজন মানে দাদা আছে, দাদাকতে চোৱা চিতা কৰি আছে। যদিও আমি লক্ষীমপুৰ জিলা প্ৰশাসনক আন্তৰিকতাৰে মানে অনুৰোধ জনাম যাতে এখেতে অকণমানি দুজনী মুখলৈ চাওক। আমি মাকৰ লগত ৰক্তদান কৰোৱা হওক গ্ৰুপৰ ফালৰ পৰা বহুতখিনি সহায় কৰিছিলোঁ, যদিও নিয়তিৰ আহ্বান, তেখেতক আমি বচাব নোৱাৰিলোঁ, বহুত আমি দুখিত। এতিয়া যি দুগৰাকী তেখেতসকলৰ ছাত্ৰী উঠি আহিছে ভৱিষ্যত প্ৰজন্মৰ, তেখেতসকল এজন এজন সৈনিক হ'বৰ কাৰণে আগবাঢ়ি আহি আছে, তেখেতসকলক যাতে সকলো মিলি অসমৰ অসমবাসী ৰাইজৰ লগতে জিলা প্ৰশাসন, অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়া, আমি সকলোকে অনুৰোধ জনাম। গাঁৱৰ ৰাইজসকলক, ওচৰ পাজৰ ৰাইজসকলক আমি অনুৰোধ জনাম যাতে এই অকণ উঠি অহা ছোৱালীকেইজনীৰ জীৱনৰ যিটো গতিপথটো আমি যেনেকৈ জীৱন নিৰ্বাহ কৰি আছোঁ, আমি যেনেকৈ জীৱন অতিবাহিত কৰি আছোঁ, তেনেকুৱা এটা ধাৰত যাতে সকলোৱে লৈ যায় আৰু ভৱিষ্যত তেখেতসকলৰ উজ্জ্বল আমি কামনা কৰিছোঁ। আমি ওতঃপ্ৰোতভাৱে তেখেতৰ লগত আছোঁ, আমি কথা দিছোঁ আৰু অনাগত দিনসমূহতো থাকিম। আমি এই বিষয়ে ডি চিৰ ওচৰলৈ যাম, যিমানখিনি পাৰোঁ আমি সহায় সহযোগিতা কৰিবলৈ আমি চেষ্টা কৰিম। ধন্যবাদ। ৰক্তদান জীৱনদান, ৰক্তদান মহানদান, আমি এই কথাষাৰে আগত লৈ অসমৰ বিভিন্ন প্ৰান্তৰ মানুহক ৰক্তদান কৰি আহিছিলোঁ, ৰক্তদান কৰি আছোঁ। তাৰে ভিতৰত আমাৰ ফুলবাৰী, শান্তিপুৰ ফুলবাৰী এগৰাকী বাইদেউক আমি ৰক্তদান কৰিছিলোঁ আজি 15-20 দিনমানৰ আগত। কিন্তু দুৰ্ভাগ্যবশতঃ কি, আমি বাইদেউগৰাকীক বচাব নোৱাৰিলোঁ। বাইদেউগৰাকীক বচাব নোৱাৰিলোঁ যদিও আমি এতিয়া এটা চিন্তা কৰিছোঁ, ৰক্তদান কৰোঁ আহক আমাৰ যিটো সংস্থা, যে বাইদেউগৰাকীৰ যি দুজনী ছোৱালী আছিল, সেই ছোৱালী দুজনী ভৱিষ্যতৰ দায়িত্ব এটা আমি ৰক্তদান কৰোঁ আহকে ল'ম বুলি ঠিক বেয়া লাগিছে নিজকে আজি আহি, বহুত দুখ লাগিছে আহি দেখিছোঁ এই ছোৱালী দুজনী, যাৰ মাক নাই, যাৰ দেউতাক নাই, সেইখিনি সেই শ্ৰেণীৰ মানুহখিনিয়ে বুজিব যে মানুহ যেতিয়া মাক আৰু দেউতাক নাথাকে তেতিয়া কি হয়, কি ক'ম। অসমবাসী এটাই অনুৰোধ যে ছোৱালী দুজনীৰ ভৱিষ্যতৰ কথা চিন্তা কৰি সকলোৱে যেন অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালে বাৰ্তা প্ৰেৰণ কৰে যে ছোৱালী দুজনীৰ ভৱিষ্যতটো ভাল হওক আৰু চৰকাৰে যাতে তেখেতলোকৰ কিবা এটা দায়িত্ব লয়, আমাৰ সংগঠনৰ ফালৰ পৰা আমি সেইটোৱে অনুৰোধ। আমি সদু অসমবাসী ৰাইজৰ লগতে লখিমপুৰবাসী ৰাইজক আমি অতি দুখেৰে জনাব বিচাৰোঁ যে আমি ৰক্তদান কৰোৱা হওক নামৰ স্বেচ্ছাসেৱী সংগঠনৰ সৌজন্যত আমি অতিকৈ দুখীয়া দৰিদ্ৰ ফুলবাৰী শান্তিপুৰ গাঁৱৰ নিবাসী বাইদেউক আমি ৰক্তদান কৰিছিলোঁ আৰু আপোনালোকে দেখিবলৈ পাইছে তেওঁলোকৰে এই দুগৰাকী ছোৱালী, তেওঁলোকৰ ভৱিষ্যতৰ কথা চিন্তা কৰি আমি তেওঁলোকক অলপ সহায় কৰিবলৈ আগবাঢ়িছোঁ ঘৰটোৰ কথা। আৰু আপোনালোকে দেখিছে এই পৰিতপ্ত ঘৰটোৰ অৱস্থা আৰু ছোৱালীকেইজনীও বহুত দুৰ্ভগীয়া, সেইটো কাৰণে আমি সদু অসমবাসী ৰাইজক আৰু লখিমপুৰবাসী ৰাইজক আমি জনাব বিচাৰিছোঁ যে আৰু লখিমপুৰ
প্রশাসনক আমি জেলা প্রশাসনক আমি জানাবলে বিচাৰিছো যে আপোনালোকো এই কথাটোৰ প্ৰতি লক্ষ্য ৰাখি কণমানি ছোৱালী দুজনীৰ ভৱিষ্যতলৈ চাই তেওঁলোকক অলপ হ'লেও সহায় সুবিধা কৰি দিয়ে যেন আমাৰ এয়াই আপোনালোকলৈ বিনম্ৰ অনুৰোধ ধন্যবাদ।